নমস্কাৰ মোৰ নাম নিখিল আৰু আপোনালোকে চাইছে নিখিল CS টেক অসমীয়া ইউটিউব চেনেল আৰু আজিৰ এই ভিডিঅ'টিত মই আপোনালোকক শিকাম যে ইউটিউব চেনেল এটা কেনেকৈ আপোনালোকৰ ফোনত খুলিব পাৰিব লগতে ইউটিউব চেনেলটো খোলাৰ পাছত তাত প্ৰফাইল পিকচাৰখন কেনেকৈ লগাব পাৰিব হেয়াও শিকাই দিম আৰু লগতে যোনখন পিছফালে বেনাৰ থাকে ইউটিউব আৰ্ট বেনাৰ সেই আৰ্ট বেনাৰখন কেনেকৈ লগোৱা হয় হেয়াও মই আজিৰ এই ভিডিঅ'টিতে শিকাই দিম আৰু লগতে এই ভিডিঅ'টিত মই কম কিছুমান সৰু কথা যেনে ধৰক ইউটিউব ভিডিঅ' আপোনালোকে যেতিয়া আপলোড কৰিব হ'ব তেতিয়া আপলোড কেনেকৈ কৰিব সেইটো শিকাই দিম আৰু লগতে আপলোড কৰাৰ পাছত সেই ভিডিঅ'টিত কাস্টম থাম্বনেইল কেনেকৈ লগোৱা হয় সেয়াও মই আজিৰ এই ভিডিঅ'টিত শিকাই দিম তেন্তে বলক আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'টি তো ইউটিউব চেনেল এটা খুলিবলৈ হ'লে তাৰ আগত সৰ্বপ্ৰথমে সেই ইউটিউব চেনেলটোৰ বাবে এটা সুকীয়া জিমেইল একাউণ্ট থকাটো অত্যন্ত প্ৰয়োজনীয় তো সৰ্বপ্ৰথমে এটা জিমেইল একাউণ্ট কেনেকৈ খোলা হয় হেয়া মই দেখাই দিছোঁ জিমেইল একাউণ্ট খুলিবলৈ ইউটিউব এপটো ওপেন কৰি ল'ব তাৰ পাছত সোঁহাতে তলফালে লাইব্ৰেৰীৰ অপশ্যন দেখিবলৈ পাব তাত ক্লিক কৰি দিব তাৰ পাছত সোঁহাতে ওপৰফালে এটা আইকন দেখিবলৈ পাব তাত ক্লিক কৰি দিব তাৰ পাছত এতিয়া আপোনালোকে দেখিবলৈ পাব যে সৰ্বপ্ৰথমে ওপৰত আপোনালোকৰ এটা যিকোনো আগৰ জিমেইল একাউণ্টৰ ডিটেইলছ ইয়াত দিয়া থাকিব তো বেলেগ চাব লগা নাই এই যিটো জিমেইল একাউণ্টৰ ডিটেইলছ দিয়া আছে ইয়াত সাধাৰণভাৱে ক্লিক কৰি দিব এটা ইয়াতে ক্লিক কৰাৰ পাছত এবাৰ আপোনালোকে এখন চাৰ্ট দেখিবলৈ পাব চাৰ্টখনৰ ওপৰত সোঁহাতে এটা প্লাছৰ আইকন দেখিবলৈ পাব তো এই প্লাছটোত আপোনালোকে ক্লিক কৰি দিব তাৰ পাছত ইয়াতে ক্লিক কৰাৰ পিছত কিছু দেৰি চেকিং ইনফো অৰ্থাৎ লোডিং হোৱাৰ পাছত এটা এনেকুৱা ধৰণৰ ইণ্টাৰফেচ দেখিবলৈ পাব তাৰ পাছত ইয়াতে কি কৰিব লাগিব তলত ক্ৰিয়েট একাউণ্টৰ এটা অপশ্যন আছে তো এই ক্ৰিয়েট একাউণ্টত ক্লিক কৰি দিব তাৰ পাছত ইয়াতে ফৰ মাই সেলফত ক্লিক কৰি দিব তাৰ পাছত এতিয়া ইয়াতে দুটা নেম সুধিব ফাৰ্ষ্ট নেম আৰু সাৰনেম তো যিটো ফাৰ্ষ্ট নেম আছে তাত আপোনালোকে কি কৰিব আপোনালোকৰ যিটো চেনেল খুলিব খুজিছে সেই চেনেলটোৰ নামটো যি ৰাখিব খুজিছে সেই নামটো ইয়াতে লিখি দিব আৰু যিটো তলত সাৰনেমৰ অপশ্যন আছে অপশ্যনেল তাত কোনো ধৰণৰ নাম দিবৰ প্ৰয়োজন নাই তাৰ পাছত ইয়াত কিছু বেসিক ইনফৰমেশ্যন খুজিব হে আপোনালোকে দি দিব তাৰ পাছত ইয়াত আপোনালোকে আপোনালোকৰ এড্ৰেছটো সিলেক্ট কৰিবলৈ পাব এড্ৰেছ অৰ্থাৎ জিমেইল এড্ৰেছ তো ইয়াতে যিকোনো এটা সিলেক্ট কৰি দিব আৰু পাছত এতিয়া এটা পাসওয়ার্ড বনাবলৈ দিব তো পাসওয়ার্ডটো একদম কঠিন বনাব যাতে আনি সহজে এটোত একাউণ্টটো লগইন কৰিব নোৱাৰে আৰু লগতে আপোনাৰ যাতে মনত থাকে তেনেকুৱা বনাব অথবা আপোনালোকে ক'বাত লিখিও থব পাৰে এই পাসওয়ার্ডটো আপোনাৰ পিছত বহুত প্ৰয়োজন হ'ব তো হৈ গ'ল জিমেইল একাউণ্টটো বনোৱা এইবাৰ মই দেখাম যে ইউটিউব চেনেল কেনেকৈ ক্ৰিয়েট কৰিব পাৰি তো এতিয়া ইউটিউব চেনেলটো খুলিবৰ বাবে ইউটিউব এপটো ওপেন কৰি ল'ব লাগিব আৰু তাৰ পাছত সোঁহাতে সকলোতকৈ ওপৰত আৰু এটা লোগো দেখিব পাব সেই লোগোটো গোল লোগো সেই লোগোটোত আপোনালোকে এটা ক্লিক কৰি দিব তাৰ পাছত তাত ইউৰ চেনেল লিখা থাকিব অলপ তলত মানে ইউৰ চেনেল লিখা এটা অপশ্যন থাকিব তো ইউৰ চেনেল লিখাই থকা অপশ্যনটোত এটা ক্লিক কৰি দিব তাৰ পাছত ইয়াতে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব ইয়াতে কি কৰিব লাগিব যিটো নেম লিখা থকা অপশ্যনটো আছে ইয়াতে ইউটিউব চেনেলৰ নেমটো লিখি দিব লাগিব যদি আগৰ পৰা লিখা আছে তেতিয়াহ'লে কথা নাই আৰু যদি লিখা নাই পেন্সিল ডালত ক্লিক কৰি কিনে ইয়াতে নেমটো এডিট কৰিব পাৰিব তাৰ পাছত ইয়াতে সেভ কৰি দিব তাৰ পিছত ইয়াতে এটা হ্যান্ডেল থাকিব হ্যান্ডেলটো ইয়াতে আগৰ পৰা দি দিব যদি এটো আপোনালোকৰ ভাল নালাগে তেন্তে চেঞ্জ কৰিব পাৰিব এটো এটা ইউজাৰ নেম ধৰণৰ হয় এটো কিবা এটা ৰাখিলে হ'লে এটো আপোনালোকৰ নেম নহয় জাস্ট এটা হ্যান্ডেল হয় তো তাৰ পাছত ইয়াতে হ্যান্ডেলটো বাৰু ৰাখিলো তাৰ পাছত ইয়াতে ওপৰত এটা ক্যামেৰাৰ অপশ্যন দেখিবলৈ পাব ইয়াতে প্ৰফাইল পিকচাৰখন ৰাখিব পাৰিব অৰ্থাৎ যেটো আপোনালোকৰ ইউটিউব চেনেলৰ লোগো হ'ব সেই লোগোটো ইয়াতে ক্লিক কৰি ৰাখিব পাৰিব তো ইয়াতে ক্লিক কৰাৰ পাছত আপোনালোকৰ গ্যালাৰীটো ওপেন হৈ যাব গ্যালাৰী ওপেন হোৱাৰ পাছত যিকোনো এখন ফটো সিলেক্ট কৰি কিনে লোগো হিচাপে এখন ৰাখিব পাৰিব তো আপলোড হোৱাৰ পাছত প্ৰফাইল পিকচাৰখন ইয়াতে শো কৰিব আৰু তাৰ পাছত ইয়াতে ক্ৰিয়েট চেনেলৰ যেটো অপশ্যন আছে এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ পাছতে চেনেলটো ক্ৰিয়েট হৈ যাব তো ইয়াতে ক্লিক কৰি দিলো আৰু ইয়াতে চেনেলটো ক্ৰিয়েট হৈ গ'ল তো তাৰ পাছত এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব এই ইণ্টাৰফেচটো আছে আপোনালোকৰ চেনেলটো তো এইটোই চেনেলটো যেটো ইয়াতে খুলিলো তো মই ইয়াতে নেম আৰু হ্যান্ডেলটো একে ৰাখিছো এইভাবে দুটা এনেকৈ দেখা পোৱা গৈছে যেটো ওপৰত লেখা আছে এইটো হৈছে নেম আৰু তলৰটো হ্যান্ডেল যেতিয়া আপোনালোকে নেম আৰু হ্যান্ডেল বেলেগ লিখিব তেতিয়াতে বেলেগ দেখা যাব
তাৰ পাছত এতিয়া সময় হৈছে এটা এখন আৰ্ট বেনাৰ লগোৱাৰ, অৰ্থাৎ পিছফালে যিখন বেনাৰ থাকে সেই বেনাৰখন। তো বেনাৰখন লগাবৰ বাবে ইয়াতে যিটো পেঞ্চিলৰ অপশ্যন আছে এই পেঞ্চিলৰ অপশ্যনটোত এটা ক্লিক কৰি দিব লাগিব। তাৰ পাছত ইয়াত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ দেখিবলৈ পোৱা যাব। তো ইয়াতে ওপৰত যিটো কেমেৰাৰ অপশ্যন আছে সাইডৰ ফালে এই কেমেৰাৰ অপশ্যনটোত ক্লিক কৰাৰ পাছত ইয়াতে গ্যালাৰি ওপেন হৈ যাব আৰু গ্যালাৰিৰ পৰা যিকোনো এখন ফটো আপোনালোকে বেনাৰ হিচাপে ৰাখিব পাৰিব। তো মই বেনাৰ হিচাপে এখন ফটোখন ৰাখি দিলোঁ। ৰাখি দিয়াৰ পাছত এখন এনেকুৱা ধৰণৰ দেখিবলৈ পোৱা যাব আৰু আহি যাব ইয়াতে কেনেকুৱা হয় অলপ লোডিং হোৱাৰ পাছত। তো আহি গ'ল, বেনাৰখন ৰখা হৈ গৈছে। তো ইয়াতে বেনাৰখনো ৰখা হৈ গ'ল। তো এইটো চেনেলটো এতিয়া দেখিবলৈ অলপ এনেকুৱা ধৰণৰ হৈছে। তো এইবাৰ ভিডিঅ' কেনেকৈ আপলোড কৰা হয় সেয়া দেখাই দিছোঁ। তো ভিডিঅ' আপলোড কৰিবলৈ ইউটিউব এপটো ওপেন কৰি ল'ব লাগিব। তাৰ পাছত তলত প্লাছৰ এটা অপশ্যন থাকিব, এই প্লাছৰ অপশ্যনটোত ক্লিক কৰি দিব লাগিব। তাৰ পাছত আপলোড এ ভিডিঅ'ৰ এটা অপশ্যন দেখিবলৈ পোৱা যাব। তো এই অপশ্যনটোত ক্লিক কৰি দিব লাগিব। তাৰ পাছত ফোনৰ গ্যালাৰিটো ওপেন হৈ যাব। তো গ্যালাৰিৰ পৰা ভিডিঅ'টো সিলেক্ট কৰিব লাগিব, যিটো ভিডিঅ' আপোনালোকে আপলোড কৰিব বিচাৰে। তাৰ পাছত সেই ভিডিঅ'টো সিলেক্ট হোৱাৰ পাছত এটা এনেকুৱা ধৰণৰ ইণ্টাৰফেচ দেখিবলৈ পাব। তো ইয়াতে নেক্সট কৰি দিব। তো নেক্সট কৰাৰ পাছত সেই ভিডিঅ'টোৱে সিলেক্ট হৈ পেলাই এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব। তো এই ইণ্টাৰফেচটোত কি কৰিব লাগিব, এটা টাইটেলৰ অপশ্যন আছে। তো ফাৰ্ষ্ট টাইটেল এটা লগাব লাগিব। তো টাইটেল মই ইয়াতে এনে এটা ডাৰ্ক স্কাই বুলি লগাই দিছোঁ, এনে এক্সাম্পল হিচাপে লগাই দিছোঁ। তাৰ পাছত ইয়াতে ডেছক্ৰিপশ্যনৰ অপশ্যন আছে, অৰ্থাৎ আপোনালোকে ডেছক্ৰিপশ্যন ইয়াতে লগাব পাৰিব। তাৰ পাছত পাব্লিক ইয়াতে আছে, ভিজিবিলিটিটো এইটো পাব্লিক কৰিব লাগিব। যদি প্ৰাইভেট হৈ থাকে তেন্তে পাব্লিক কৰি দিব ইয়াতে ক্লিক কৰি কিনে, কিয়নো পাব্লিক হৈ থাকিলে সকলোৱে চাব পাৰিব। তাৰ পাছত ইয়াতে ওপৰত এটা ইমেজৰ অপশ্যন দেখিবলৈ পাব, অৰ্থাৎ প্লাছ এটা দেখিবলৈ পাব। তো ইয়াতে ক্লিক কৰাৰ পাছত আপোনালোকে কাষ্টম থাম্বনেইল লগাব পাৰিব। কিন্তু কাষ্টম থাম্বনেইল লগাবলৈ হ'লে ইউটিউব চেনেলটো ভেৰিফাই হৈ থকাটো অত্যন্ত প্ৰয়োজনীয়। তো ভেৰিফাই কেনেকৈ কৰে সেয়াকে দেখাই দিছোঁ। তো ভেৰিফাই কৰিবলৈ ইয়াতে এই প্লাছটোত টিপি দিব। দিয়াৰ পাছত এটা এনেকুৱা ধৰণৰ ইণ্টাৰফেচ দেখিবলৈ পাব। তো ইয়াতে তলত ভেৰিফাইৰ এটা অপশ্যন আছে। তো ভেৰিফাইৰ অপশ্যনটোত ক্লিক কৰি দিব। তাৰ পাছত ইয়াতে ওপৰত কাণ্ট্ৰি সিলেক্ট কৰিবলৈ দিব। তো কাণ্ট্ৰি ইণ্ডিয়া সিলেক্ট কৰা আছে, অৰ্থাৎ ঠিকে আছে। তাৰ পাছত ইয়াতে ফোন নম্বৰ লিখিবলৈ দিব। তো ফোন নম্বৰটো লিখি দিয়ালে হৈ গ'ল। তাৰ পাছত ইয়াতে দুটা অপশ্যন আছে, টেক্সট মি আৰু কল মি। তো মই টেক্সট মিটোত ক্লিক কৰিবলৈ আপোনালোকক প্ৰিফাৰ কৰিম। তো মই ফোন নম্বৰটো সৰ্বপ্ৰথমে ইয়াতে দি দিছোঁ। তো মই ফোন নম্বৰটো দি দিলোঁ। তাৰ পাছত ইয়াতে টেক্সট মি মই সিলেক্ট কৰি ল'লোঁ। তাৰ পাছত তলত গেট কোডৰ অপশ্যনত মই ক্লিক কৰি দিলোঁ। তো ইয়াতে ক্লিক কৰাৰ পাছত কিছু দেৰি লোডিং হ'ব। লোডিং হোৱাৰ পাছত এটা এনেকুৱা ধৰণৰ ইণ্টাৰফেচ দেখিবলৈ পোৱা গ'ল। তো ইয়াতে ফোনত মোৰ মেছেজৰ সহায়ত এটা OTP আহিব। তো সেই OTPটো মই ইয়াতে লিখি দিব লাগিব। তো মই OTPটো চাই লিখি দিলোঁ। তো ইয়াতে আহি গৈছে যে ফোন নম্বৰ ভেৰিফাইড, অৰ্থাৎ ইউটিউব চেনেলটো মোৰ ভেৰিফাই হৈ গ'ল। তো ভেৰিফাই কৰাটো অত্যন্ত দৰকাৰী আৰু মই ভেৰিফাই কৰি ল'লোঁ, যিটো বহু সহজ। তো আপোনালোকে এনেকৈ ভেৰিফাই কৰিব পাৰিব। তাৰপিছত এতিয়া কাষ্টম থাম্বনেইল লগাব পাৰিব, অৰ্থাৎ যি ধৰণৰ কাষ্টম থাম্বনেইল লগাব খোজে, অৰ্থাৎ যেনেকুৱা কি নহওক থাম্বনেইল লগাব খোজে সেই লগাব পাৰিব। তো মই যিকোনো এখন থাম্বনেইল ইয়াতে ক্লিক কৰি দিলোঁ। তাৰপাছত ডান কৰি দিলোঁ, হৈ গ'ল এখন চিলেক্ট। আপোনালোকে ইয়াতে বহুত ভাল থাম্বনেইল লগাই দিব। মই এইখনে লগাই দিলোঁ। তাৰপাছত ইয়াতে ওপৰত নেক্সটত ক্লিক কৰাৰ পাছত ভিডিঅ'টো আপলোড হৈ যাব। তাৰ আগতে এটা আৰু অপশ্যন আছে, এইটো ভিডিঅ'টো কিডছৰ কাৰণে হয় নে নহয় সেইটো সুধিব দিছে। তো মই লিখি দিলোঁ ইয়াতে হয় বুলিয়ে। তো তাৰ পাছত ইয়াতে আছে আপলোড ভিডিঅ'। তো আপলোড ভিডিঅ'ত মই ক্লিক কৰি দিলোঁ। তো হৈ গ'ল। তো এনেকৈ ইউটিউব চেনেল এটা খুলি তাত ভিডিঅ' আপলোড কৰি আপোনালোকে ইউটিউবৰ পৰা টকা উপাৰ্জন কৰিব পাৰিব। তো আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল। আকৌ লগ পাম আন এটি ভিডিঅ'ত। ধন্যবাদ।